ভাৰত ভূটান সীমান্ত অঞ্চলত বন্য হস্তিৰ সন্ত্ৰাসত নিদাহৰণ হৈছে কৃষকসকলৰ আৰু যিসকল কৃষকে মূৰৰ ঘাম মাটিত পেলাই তেওঁলোকৰ খেতিডৰা কৰিছিলে আৰু সেই খেতিৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাইছে বিঘাই বিঘাই ৰঙালাও খেতি এইদৰে হাতীয়ে আহি ৰাতিটোৰ ভিতৰতে তেওঁলোকে এই হাতীয়ে আহি এই ৰঙালাওসমূহ এইদৰে খাই মেলি অত্যাচাৰ কৰিছে আৰু যাৰ ফলত এইসকল কৃষক মূৰে কপালে হাত দিব লগা হৈছে কাৰণ এই শ্ৰমজীৱী কৃষকসকলৰ তেওঁলোকৰ এটাই সপোন ৰঙালাওটো পকিলেহেঁতেন তাৰ পৰা তেওঁলোকে বিক্ৰী কৰিব পাৰিলেহেঁতেন কিন্তু ৰঙালাওসমূহ ঠিক পকিবলৈ আৰম্ভ কৰাৰ সময়তেই যাক জাক হাতী আহি এইদৰে আচলতে এই কম্প্লিত প্ৰায় ছয় সাত বিঘাতকৈ অধিক মাটিত এইদৰে আহি পেলাই সন্ত্ৰাস চলায় ইয়াতে এটাও ৰঙালাও নাই সকলো ৰঙালাও খাই পেলালে আৰু যাৰ ফলত মূৰে কপালে হাত দিব লগা হৈছে এইসকল কৃষক মই পোনে পোনে কৃষকজনৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ দাদা আপোনাৰ নামটো নাম সঞ্জয় বড়ো পঢ়া শুনা কিমান মাটি অত্যাচাৰ কৰিলে হাতীয়ে ৰঙালাও কিমান মোৰ বৰ্তমান ইয়াতে ট'টেল মোৰ ষোল্ল বিঘা মাটি আছিলে তাৰে মই বাৰ বিঘা মাটি মই ৰঙালাও খেতি কৰিছিলোঁ তাৰে প্ৰায় ছয় বিঘা মাটিত হাতীয়ে অলৰেডি ধ্বংস কৰি পেলাইছে আৰু খাই পেলাইছে ইয়াতে আপুনি অলপো ৰঙালাও নাপাব প্ৰায় শেষেই হৈছে বুলি ক'ব লাগিব আৰু এনেই হ'লে আপুনি কিমানমান টকা পালেহেঁতেন এই ৰঙালাওখিনি যদি ভালদৰে বিক্ৰী কৰিব পাৰি বিক্ৰী কৰিলে মোটামুটি মই তিনি লাখৰ ওপৰত টকা পালোঁহে ইয়াতে হাতী প্ৰতিদিনে আহে প্ৰতিদিনে আহে ইয়াতে হাতীৰ উধৰ একো ব্যৱস্থা ফৰেষ্টে নকৰে নেকি বন বিভাগে নকৰে নেকি তেওঁলোকক খবৰ দিলে আহি যায় কিন্তু মানে যিমান সময়লৈকে তেওঁলোকে ডিউটি দিব লাগে তেনেকৈ ডিউটিটো দিব নোৱাৰে কাৰণ বৰ্তমান যিটো অৱস্থাত হাতীবিলাক আহিছে জাকে জাকে বেলেগ বেলেগ দল হৈ আহে এটা দল খেতি দিয়াৰ পিছতে আৰু অন্য এটা দল আহি পায় তেনেকুৱাকৈ মানে গোটেই ৰাতি দৌৰ খিলেহে গোটেই মানে খেতিডৰা বচাব পাৰে আৰু এইবাৰ আপুনি এই হা খেতি কৰোঁতে কিমানমান টকা খৰচ হৈছিলে আপোনাৰ এইখিনি মাটি খেতি কৰোঁতে মই নাই বুলিও মানে এক লাখ বিছ হাজাৰমান টকা খৰচ হৈছিলে এতিয়া আপুনি সেই এক লাখ বিশ হাজাৰ টকা উঠিব নাই আপোনাৰ এনেকুৱাকৈ আশা এটা নকৰিব পৰা নাযায় আৰু যি কৃষি বিভাগে কিবা খবৰ লৈছে নেকি আপোনাৰ নাই তেনেকুৱা কৃষি বিভাগৰ পৰা বৰ্তমান কোনো ধৰণৰ খবৰ লোৱা নাই হাতী প্ৰতিদিনে আহি আছে এইকেইদিন প্ৰতিদিনে আহি আছে হাতী আহেগৈ বৰ্তমান এটা পঁয়ত্ৰিছটা জাকত পঁয়ত্ৰিছটা হাতী এটা গ্ৰুপৰ এটা হাতী আছে আপুনি কি কি খেতি কৰে আৰু কি মই ৰঙালাওৰ উপৰিও ইয়াৰ বগৰী খেতি কৰোঁ কাশ্মীৰী বগৰী আৰু মালটা আৰু চাইনিজ কমলা খেতি কৰোঁ আৰু লগতে ধান খেতিটো কৰোঁ আৰু লগতে মোৰ সৰুকৈ এটা চাহ বাগিচা এটা আছে আমিতো ৰঙালাওৰ পৰা পইচা পোৱাৰ আশা নাই তেনেকুৱাকেইটা আশা নাই বুলিয়ে ক'ব পাৰি আৰু কাৰণ প্ৰতিদিনে হাতী আহি আছে যিকেইটা অলপ আছে বাকী সেইকেইটা নিজ হোৱাৰ সম্ভাৱনা আছে কাৰণ কমপ্লিট পূৰত হোৱা নাই লাওখিনি সেইকাৰণে আমি ছিঙিব পৰা অৱস্থা হোৱা নাই গতিকে এইটো মই এতিয়া আশা কৰা নাই আৰু যে কিবা এটা পাম বুলি অলপ যে অৱশিষ্ট আছে এইখিনি পকিবলৈ আৰু কিমান দিন লাগে সেইটো নাই বুলি আৰু পোন্ধৰৰ পৰা বিছ দিন লাগিব লোক আছে কি ক'ব প্ৰতিদিনে হাতী আহে প্ৰতিদিনে অত্যাচাৰ কৰে আপোনালোকৰ খেতিবিলাক এতিয়া ৰোধৰ ব্যৱস্থা কেনেকুৱা একো নাই নেকি ইয়াতেতো এতিয়ালৈকে একোৱেই নাই ব্যৱস্থা চৰকাৰ ছাইডৰ পৰা একো ব্যৱস্থা দিয়া নাই প্ৰটেকশ্যন নাই একো নাই হাতী আহিব মন মৰজি আহিব মন মৰজি গুচি যাব আমিতো আৰু তাক ধৰি ৰাখিবও নোৱাৰোঁ খেদিবও নোৱাৰোঁ ইমান ডাঙৰ বস্তুটোক আহে আপোনালোকৰ ইয়াতেতো বহুত কষ্ট হৈছে এই খেতিডৰা কৰোঁতে এই সকলোতো এতিয়া শ্ৰম আপোনালোকৰ বেফলে গ'ল বুলি ক'ব লাগিব লাগিব এতিয়া এইগিলা খেতি কৰোঁতে এজন দুইজন মানুহদি নহয় দহ বাৰজন মানুহ ডেইলি লগাব লাগে ডেইলি হাজিৰা হিচাপ কৰিলে আপোনাক ক'লে এক ডেৰ লাখ টকা খৰচা হৈছে বিক্ৰী কৰিলে মোটামুটি আঢ়ৈ তিনি লাখ টকা পালে হয় এতিয়া এইখিনি খতম এতিয়া আৰু অলপমান আছে এইটো আৰু আছে এতিয়া এতিয়াও আছে বৰ্তমানলৈকে আছে এতিয়াও হাতীটো এইটো নাহিবৰ কোনো গেৰাণ্টিয়ে নাই আহিবই একবাৰ খাই পাইছোঁতো আৰু দুবাৰ খাবৰ কাৰণে আহিবই লাগিব এনে আহিবই আৰু কি কি খেতি নষ্ট কৰে সেইটো আহিলে কি কি যি পায় তামোল পালে তামোল ভাঙি খাই দিব নাৰিকল পালে নাৰিকল ভাঙি খাব কলগছটো কলগছ ক'বই নালাগে এনে প্ৰিয় খাদ্যই একোৱেই নথয় তাৰমানে ধান অঞ্চলত এতিয়ালৈকে কিমানমান হাতী আছে এতিয়া বৰ্তমান ইয়াতে আমি দিনত চাব যাওঁতে দেখা পাওঁ মই পঁয়ত্ৰিছটামান আছে বাহনত সৰু ডাঙৰ মিলাই এনেকৈ খেতি কৰিলে আপোনালোকৰ প্ৰতিবাৰে যদি খেতি কৰে প্ৰতিবাৰে হাতীয়ে উপদৰ কৰে তেতিয়াতো আপোনালোকৰ চলাতে অসুবিধা হয় এইটোতো আৰু অসুবিধা হ'বই আৰু চলাত ধান খেতিৰ সময়ততো আৰু ক'বই নালাগে কঠীয়া জগোৱাৰ পৰাই চুৰ কৰি দিয়ে বন বিভাগৰ বন বিভাগৰ কি ভূমিকা থাকিব আৰু ৰাস্তাত আহিব জোতা লংপেণ্ট পিন্ধি চাৰিজন তিনিজন এনেকুৱাকৈ আহে য'ত হাতী থাকে তাতে যাব যাই পেলাই আৰু সন্ধিয়া হ'লে এনেও গুচি যায় ৰাতি আৰু হাতীৰ লগতো লাগিব নোৱাৰে আমি ভালকৈ দেখা নাপাওঁ হাতীয়ে ক্লিয়াৰি দেখা পায় বোলে আমি আৰু ক'ত হাতীৰ লগত লাগিব যাম তাতে ফৰেষ্টটো আৰু কিমান আৰু ৰখিব আৰু দুটা বা তিনিটা বন্ধুক লৈ আহিব পাল থাকিব ত্ৰিছ পঁয়ত্ৰিছটা কাক খেদিব সিহঁতে উপায় নাই নাই সিহঁতৰ গুচি যায় সিহঁতেও কি কৰিব আৰু এনেকৈ থাকিব লগা নিদাহৰণ হৈ যায় এনেকৈ থাকিব লাগিব টোপনিটো ক'ত হ'ব আৰু ইয়াতে হাতী থাকিলে আৰু মোৰ ঘৰৰ ওচৰতে টোপনি কেনেকৈ মাৰিম আৰু কি সময়ত ভাঙি ফালে পোনফালে সোমাব কাৰ ঘৰ ভাঙিব কাৰ কি বাঢ়িব কোনো গেৰাণ্টিয়ে নাই হয় এটা কথা ক'ব লাগিব যে এইদৰে প্ৰায় বাৰ বিঘাতকৈও অধিক মাটিত আচলতে এই কৃষকসকলে ৰঙালাও খেতি কৰিছিলে আৰু তেওঁলোকৰ এটা সপোন আছিলে প্ৰায় তিনিৰ পৰা চাৰি লাখ টকা তেওঁলোকে উপাৰ্জন কৰিব কিন্তু প্ৰায় পঁয়ত্ৰিছটাতকৈও অধিক হাতী আহি তেওঁলোকে এই একে নিশাৰ ভিতৰতে এইদৰে আহি সেই হাতীয়ে সমূহকৰ যি ৰঙালাও আছিলে সেইসমূহ ৰঙালাও খাই পেলালে আৰু যি অত্যাচাৰ কৰিলে যাৰ ফলত তেওঁলোকে এতিয়া ইয়াৰ যি মূৰে কপালে হাত দিব লগা হৈছে কাৰণ প্ৰায় এক লাখ বিছ হাজাৰতকৈও অধিক টকা তেওঁলোকে ইতিমধ্যে তেওঁলোকে ইয়াত খৰচ কৰিছিলে তেওঁলোকৰ এটা সপোন আছিলে এক লাখ বিছ হাজাৰ টকা খৰচ কৰি তিনিৰ পৰা চাৰি লাখ টকা তেওঁলোকে উপাৰ্জন কৰিব পৰিব কিন্তু সেই সপোন তেওঁলোকৰ পূৰণ নহ'ল যিহেতু আধা পকাতে এই ৰঙালাওসমূহ খালে কিছু কিছু গছকিলে পঁয়ত্ৰিছটা হাতী আহি সম্পূৰ্ণ এই বাৰ বিঘা ৰঙালাও খেতি তেওঁলোকে খাদ্য শিলং কৰিলে যাৰ ফলত এইসকল কৃষকে মূৰে কপালে হাত দিব লগা অৱস্থা হৈছে